네 불빛은 비스코트를 앞서로 사랜다. 사랜다를 꺼내 깊은 수리 흐럭로의 목도 굴레꾸네요. 꽃걸 사리코티 덕아보일러 하티콘 훈월 비스코 목 흐리보로의 로이 앞서래 꺼내 목본더 남은 에사이 니뿌에디실 20,000 덕아 아로키르 제랏 니뿌아루 앞서러 발전 브리헛 파트커 600,000 কিন্তু আফজলে পুনছাতেই নাকচ করিলে এসআই নিপুয়ে দাবি করা এই কথা আফজলর মতে নিপু কলিতাই লুকুয়াই রাখিছে 4 কোটি টাকা মূল্যর হুন দিসপুর আরক্ষী হীরখ আরক্ষী বিখয়া আর ক্রাইম ব্রাঞ্চে পৃথকে পৃথকে করা জেরাত মুখ খুলিবলৈ বাধ্য হৈছে গৃহরক্ষী জওয়ান আফজল আলিয়ে কিন্তু এতিয়াও আরক্ষীক বিপথে পরিচালিত করিবলৈ চেষ্টা অব্যাহত রাখিছে ধুরন্ধর আরক্ষী বিখয়া নিপু কলিতাই ইফালে নিপু কলিতার কল ডিটেইলছত এসপি পৰ্যায়ৰ বিষয়াৰ পৰা বহু বিতৰ্কিত ব্যক্তিৰ ফোন নাম্বাৰ লাভ কৰিছে তদন্তকাৰী আৰক্ষী বিষয়াই এই হুচুৰিৰ ঘটনাত বহু ৰৌপৰালীৰ নামো হাঙৰ খোৱাৰ সম্ভাৱনা স্পষ্ট হৈ পৰিছে সমগ্ৰ ডকাইতিকাণ্ডত জড়িত আছিল 10 জনীয়া দল আৰক্ষী বিষয়া আৰু জোৱানক বাদ দি আন 7 জনক বিচাৰি আৰক্ষীয়ে অব্যাহত ৰাখিছে অনুসন্ধান নিপু কলিতাৰ কল ডিটেইলছত নম্বৰ পোৱা কোন এই শিক্ষক আৰক্ষী বিষয়া প্ৰশ্ন দিছে এই শিক্ষক আৰক্ষী বিষয়াৰ হেঁচাতে সমগ্ৰ তদন্ত প্ৰক্ৰিয়াত গেঠেলা মাৰিব নেকি তাৰ মাজতে এই পৰ্যন্ত আৰক্ষীৰ জালত পৰা নাই অন্যজন মূল অভিযুক্ত হাবিলদাৰ ফাইজুৰ ৰহমান কেয়া পাছত প্ৰশান্ত বৰুৱাৰ সৈতে ভাস্কৰজ্যোতি হাজৰিকা নিউজ 18 অসম নৰ্থ ইষ্ট